Hi friends, आज मैं upcoming Assam Direct Recruitment और third grade और fourth grade पढ़ार उपजी की वाक कोई English grammar ऊपर आने टी कोई कुतु पुनो video लाए हिस। ये video तो मैं आलोचना करी one word substitution और ताते एक कोटा टा बुका करा। मैं किस्मान ये video तो selected एक कोटा टा पुका करा बा one word substitution लो ऐसे जीवो विभिन्न competitive exam ऑफ आई तो का देखा हुई से so अपना लोग के पहले एवो बहित लिखी लो बो अरु यार पर 100% sure दे कॉपर ऐसे अपना लोग के 2 or 3 marks common पापी पाबो अरु ए वीडियो टू ए वीडियो टू हेकोत माय के बेटा वो गुरुत्वपूर्ण एमसीक्यू आलोचना करी जी बोर विभिन्न कॉम्पिटिटिव एग्जाम ओट आई सी हे बोर साइल लो आरो फर्स्ट ऑफ ऑल लास्ट टू लइके स्किप ना पड़ा कोई वीडियो टू साइड अप आरो यार पर कॉमन लॉक सो लेट्स स्टार्ट द वीडियो तो फर्स्ट दिया से ए मैन हु इज नॉट मैरिड माने अविवाहित मानुह की बुली कहा है बेचलर बुली कहा है তাৰপিছতে দিয়া আছে এ গাৰ্ল হুইজ নট মেৰিড যিজনী ছোৱালী মানে অবিবাহিত বা অবিবাহিতা তাক কি বুলি কোৱা হয় মেডেন বুলি কোৱা হয় নেক্সট আছে এ মেন এ ওমেন হুইজ নট মেৰিড মানে যিগৰাকী মহিলাৰ বিয়া হোৱা নাই তাকে কি বুলি কোৱা হয় স্পিন ষ্টাৰ বুলি কোৱা হয় নেক্সট আহিছো Next, I show life history of a man with written by another. कोनो मानो है जीवनी जो दी ब्लैके लिखे तेंते कोनो मानो है जीवनी जो दी ब्लैके लिखे तेंते की बुली को है बायोग्राफी बुली को है Next, I show life history of a man written by himself. कोनो मानो है जो दी जीवनी মানে তার জীবনী তেওঁ নিজে লিখে তেন্তে তেওঁ সেইখনক কি বুলি কোৱা হয় অটোবায়োগ্ৰাফি বুলি কোৱা হয় নেক্সট নট বিয়াৰিং দ্য নেম অফ দ্য ৰাইটাৰ যিখন কিতাপৰ নাম উল্লেখ কৰা নাথাকে তেন্তে সেইখনক কি বুলি কোৱা হয় এনোনিমাছ বুলি কোৱা হয় নেক্সট আহিছো উইদাউট প্ৰিভিয়াছ প্ৰিপেয়াৰেশ্যন মানে আগতীয়াকৈ প্ৰস্তুতি নোহোৱাকৈ যিটো প্ৰদান কৰা হয় তাক কি এক্সটেম্পৰ বুলি কোৱা হয় মানে আকস্মিক বক্তৃতা নেক্সট আহিছো Next, I show a man who works without a salary. जो मानो है वेतन नुआ कोई बा तो कभी से नुआ कोई काम करे जाओ की बुली कुआ है अनारी बुली कुआ है Next, I show a paper written by the hand. माने हाथ रे लिखा एकोन काको तो की बुली कुआ है manuscript बुली कुआ है Next, I show contrary to law. माने आयन विरोधी তাক কি বুলি কোৱা হয় ইলিগেল বুলি কোৱা হয় নেক্সট আহিছো ডেস্টিটিউট অফ নলেজ মানে জ্ঞানহীন তাক কি বুলি কোৱা হয় ইগনোরেন্ট বুলি কোৱা হয় নেক্সট আহিছো রিমেডি ফৰ অল ডিজিজেস সকলো বেমাৰৰ যিটো প্ৰতিকাৰ তাক কি বুলি কোৱা হয় পেনাচিয়া বুলি কোৱা হয় নেক্সট আহিছো এ গ্ৰেট মিষ্টেক ডাঙৰ এটা ব্লক কি বুলি কোৱা হয় ব্লাণ্ডাৰ বুলি কোৱা হয় নেক্সট আহিছো এ ৱৰ্ড হেভিং দ্য চেম মিনিং উইথ এনাদাৰ মানে একে অৰ্থ এটা শব্দৰ আৰু একে অৰ্থ থকা শব্দকে কি বুলি কোৱা হয় চাইনোনিমছ বুলি কোৱা হয় নেক্সট আহিছো এ ৱৰ্ড হেভিং দ্য অপজিট মিনিং উইথ এনাদাৰ এটা শব্দ আৰু তাৰ বিপৰীত শব্দ কি বুলি কোৱা হয় এণ্টনিম বুলি কোৱা হয় চাইনোনিম এণ্টনিমৰ ওপৰত মই ভিডিঅ' প্ৰস্তুত কৰিম নেক্সট ভিডিঅ' আপোনালোকে চাব পাৰিব খুবেই গুৰুত্বপূৰ্ণ হ'ব ভিডিঅ'টো নেক্সট আহিছো এন এনিমেল অৰ প্লাণ্ট দেট লিভছ অন এনাদাৰ যি জন্তু আৰু গছ গছনিয়ে বেলেগৰ ওপৰত নিৰ্ভৰ কৰে তাক কি বুলি কোৱা হয় পৰজীৱী
অসমীয়াত কি বুলি কোৱা হয় পৰজীৱী বুলি কোৱা হয় ইংৰাজীত প্যারাসাইট বুলি কোৱা হয় নেক্সট আহিছো এ পাৰ্চন হুই এয়াৰ্ছ এ হিউমেন ফ্লেশ যিজন ব্যক্তিয়ে মানুহৰ মাংস খায় তাক কি বুলি কোৱা হয় কেনিবেল বুলি কোৱা হয় নেক্সট আহিছো এন এনিমেল দেট লিভছ অন ফ্লেশ মানে যিটো জন্তুৱে মাংসৰ ওপৰত জীয়াই থাকে তাক কি বুলি কোৱা হয় কাৰ্নিভৰ বুলি কোৱা হয় নেক্সট আহিছো এ পাৰ্চন হু ৰাইটছ এ ড্ৰামা যিজন ব্যক্তিয়ে নাটক লিখে তাক কি বুলি কোৱা হয় ড্ৰামাটিষ্ট নাইবা প্লে ৰাইট বুলি কোৱা হয় নেক্সট আহিছো নেক্সট আহিছো এ পাৰ্চন হু ৰাইটছ এ নভেল যিজন ব্যক্তিয়ে উপন্যাস লিখে তেওঁক কি বুলি কোৱা হয় নভেলিষ্ট বুলি কোৱা হয় নেক্সট আহিছো উপন্যাসিক নেক্সট আহিছো এ পাৰ্চন হু ৰাইটছ এ পয়েম কবিতা লিখা মানুহক কি বুলি কোৱা হয় পয়েট বুলি কোৱা হয় কবি এ পাৰ্চন হু ৰাইটছ এ বুক কিতাপ লিখা কোনো এখন লিখনি বা যিজন মানুহে কিতাপ লিখে তাক কি বুলি কোৱা হয় অথৰ বুলি কোৱা হয় অথৰ মানে লিখক বা ৰাইটাৰ নেক্সট আহিছো এ পাৰ্চন হু ৰাইটছ ফৰ এ গুড কজ যিজন ব্যক্তিয়ে কোনো এটা ভাল কামৰ বাবে মৃত্যুবৰণ কৰে তেওঁক কি বুলি কোৱা হয় মাৰ্টিয়াৰ শ্বহীদ বুলি কোৱা হয় নেক্সট এ পাৰ্চন হু ডাইজ অৰ ছাপাৰ্টছ ফৰ হিজ এ কাণ্ট্ৰি যিজন ব্যক্তিয়ে তেওঁ দেশৰ বাবে মৃত্যুবৰণ কৰে তাক কি বুলি কোৱা হয় দেশ প্ৰেমিক পেট্ৰিয়ট বুলি কোৱা হয় নেক্সট এ পাৰ্চন হু মেক্স ব্ৰেড যিজন মানুহে ৰুটি বনায় তাক কি বুলি কোৱা হয় বেকাৰ বুলি কোৱা হয় বেকাৰী মাংস বিক্ৰী কৰে তেওঁক কি বুলি কোৱা হয় বাচাৰ বুলি কোৱা হয় নেক্সট আহিছো এ পাৰ্চন হু চেলছ ফিছ মানে মাছ বিক্ৰী কৰা মানুহক কি বুলি কোৱা হয় ফিছাৰমেন নাইবা ফিছ মংগাৰ বুলি কোৱা হয় এ পাৰ্চন হু মেনছ শ্বুজ যিজন মানুহে জোতা মেৰামতি কৰে তাক কি বুলি কোৱা হয় কোবলাৰ বুলি কোৱা হয় নেক্সট আহিছো এ পাৰ্চন হু কিউৰছ চিক পিপল যিজন ব্যক্তিয়ে চিক পিপল মানে অসুস্থ মানুহক চিকিৎসা কৰে বা সেৱা কৰে তাক কি বুলি কোৱা হয় ডক্টৰ বুলি কোৱা হয় নেক্সট আহিছো এ পাৰ্চন হু কাটছ হেয়াৰ যিজন ব্যক্তিয়ে চুলি কাটে তেওঁক কি বুলি কোৱা হয় বাৰ্বাৰ বুলি কোৱা হয় মানে নাপিত নেক্সট আহিছো এ পাৰ্চন হু অপাৰেটছ অন এ পেচেণ্ট যিজন ব্যক্তিয়ে ৰোগী কি কৰে অপাৰেশ্যন কৰে তাক কি বুলি কোৱা হয় চাৰ্জন বুলি কোৱা হয় নেক্সট আহিছো এ পাৰ্চন হু নজ মেনি লেংগুৱেজেছ যিজন ব্যক্তিয়ে বহুত ভাষা জানে তাক লেংগুৱেজ বুলি কোৱা হয় নেক্সট আহিছো এ পাৰ্চন হু স্পীকছ মেনি লেংগুৱেজেছ যিজন ব্যক্তিয়ে বহুত ভাষা কয় তাক কি বুলি কোৱা হয় পলিগ্লট বুলি কোৱা হয় নেক্সট আহিছো এ পাৰ্চন হু ৱৰ্কছ ইন টিম্বাৰ যিজন ব্যক্তিয়ে কাঠৰ কাম কৰে তাক কি বুলি কোৱা হয় কাৰ্পেণ্টাৰ কাঠমিস্ত্ৰী নেক্সট আহিছো খুবেই ইম্পৰ্টেণ্ট এইবোৰ মনত ৰাখিব নেক্সট আহিছো এ পাৰ্চন হু ৱৰ্কছ ইন আইৰণ যিয়ে লোৰ কাম কৰে তাক কি বুলি কোৱা হয় ব্লেক স্মিথ বুলি কোৱা হয় নেক্সট আহিছো এ পাৰ্চন হু ড্ৰাইভছ এন এৰোপ্লেন যিজন ব্যক্তিয়ে এৰোপ্লেন চলায় তাক কি বুলি কোৱা পাইলট বুলি কোৱা হয় নেক্সট আহিছো এ পাৰ্চন হু এপিয়াৰ্ছ এট এন এক্সামিনেশ্যন যিজন ব্যক্তিয়ে পৰীক্ষাত অৱতীৰ্ণ হয় তাক কি বুলি কোৱা হয় এক্সামিনি বুলি কোৱা হয় নেক্সট আহিছো এ পাৰ্চন হু চেলছ এ টিকেট অন এ বাছ যিজন ব্যক্তিয়ে বাছত টিকেট বিক্ৰী কৰে তাক কি বুলি কোৱা হয় কণ্ডাক্টৰ বুলি কোৱা হয় নেক্সট আহিছো এ পাৰ্চন হু চেলছ ফ্ৰুটছ এণ্ড ভেজিটেবলছ যিজন ব্যক্তিয়ে ফল আৰু শাক পাচলি বিক্ৰী কৰে তাক কি বুলি কোৱা হয় গ্ৰীণ গ্ৰ'চাৰ নেক্সট আহিছো এ পাৰ্চন হু ট্ৰাভেলছ ফ্ৰম প্লেচ টু প্লেচ পাৰ প্লেচ যিজন ব্যক্তিয়ে এঠাইৰ পৰা আন ঠাইলৈ আনন্দৰভাৱে ঘূৰি ফুৰে তাক কি বুলি কোৱা হয় টুৰিষ্ট বুলি কোৱা হয় নেক্সট আহিছো এ পাৰ্চন হু টেণ্টছ শ্বিপ যিজন ব্যক্তিয়ে ভেড়া মানে চোৱা চিতা কৰে তাক কি বুলি কোৱা হয় শ্বেফাৰ্ড মানে ভেড়াৰখীয়া বুলি কোৱা হয় নেক্সট আহিছো নেক্সট এ পাৰ্চন হু গ'জ টু ভিজিট হলি প্লেচেছ যিজন ব্যক্তিয়ে ধৰ্মৰ ঠাই ভ্ৰমণ কৰিব যায় বা চাব যায় তাক কি বুলি কোৱা হয় পিলগ্ৰিম তীৰ্থযাত্ৰী নেক্সট আহিছো এ পাৰ্চন হু স্পীকছ এবাউট ফিউচাৰ যিজন ব্যক্তিয়ে ভৱিষ্যত সম্পৰ্কে কয় বা ভৱিষ্যতে কি হ'ব নহ'ব সেই সম্পৰ্কে কয় তেওঁক কি বুলি কোৱা হয় ফৰটেলাৰ বুলি কোৱা হয় নেক্সট আহিছো এ পাৰ্চন হু ৱৰ্কছ ইন আউটাৰ স্পেচ যিজন ব্যক্তিয়ে মহাকাশত
মহা কাষত কি করে ওয়াক্স করে মানে খোজ কাড়ে তাক কি বলি কোয়া হয় স্টোন আর্ট বলি কোয়া হয় নেক্সট নেক্সট হল ওয়ান হু ডাজেন্ট বিলিভ ইন গড ইজ জন ব্যক্তি ঈশ্বরক বিশ্বাস নকৰে তাকে এথেইষ্ট বলি কোয়া হয় নাস্তিক বলি কোয়া হয় এথেইষ্ট নেক্সট আইসো ওয়ান হু লুকস এট দ্য ব্রাইট সাইড অফ এ থিং যিজন ব্যক্তিয়ে কেৱল মানে কোনো এটা বস্তুৰ ভাল চাইডটোই চাক চাই তাক কি বুলি কোৱা হয় পেচিমিষ্ট বুলি কোৱা হয় নেক্সট আহিছো ওৱান হু ডাজেণ্ট টেক এ মিট অৰ এগ যিয়ে মাছ মাংস আৰু কণী নাখায় বা মাংস আৰু কণী নাখায় নাখায় মাছ মাংস কণী নাখায় তাক কি বুলি কোৱা হয় ভেজিটেৰিয়ান বুলি কোৱা হয় নেক্সট আহিছো ওৱান হু ৱৰ্কছ উইথ এনাদাৰ ইন দ্য চেম অফিচ যিজন ব্যক্তিয়ে একে অফিচতে কাম কৰে তেওঁক কি বুলি কোৱা হয় কলিকে বুলি কোৱা হয় নেক্সট ৱেয়াৰ বীজ আৰ কেপ্ট মানে মৌমাখি থকা ঘৰক কি বুলি কোৱা হয় এপিয়ারি নেক্সট আহিছো নেক্সট আহিছো ৱেয়াৰ বুকস আৰ কেপ্ট য'ত কিতাপ ৰখা হয় তাক কি বুলি কোৱা হয় সকলোৱে জানে লাইব্ৰেৰী পুথিভঁৰাল নেক্সট ৱেয়াৰ ষ্টিকেল ৰেলিক্স আৰ কেপ্ট য'ত বুৰঞ্জীমূলক বস্তু সংগ্ৰহ কৰি ৰখা হয় তাক কি বুলি কোৱা হয় মিউজিয়াম বুলি কোৱা হয় নেক্সট আহিছো ৱেয়াৰ বাৰ্ডছ এণ্ড এনিমেলছ আৰ কেপ্ট য'ত জন্তু আৰু চৰাই চিৰিকটি হয় জন্তু আৰু চৰাই চিৰিকটি ৰখা হয় তাক কি বুলি কোৱা হয় চিৰিয়াখানা জু বুলি কোৱা হয় নেক্সট আহিছো ৱেয়াৰ পিপল বাই এণ্ড চেল থিংছ য'ত য'ত মানুহে কি কৰে বস্তু কিনা বেচা কৰে তাক কি বুলি কোৱা হয় মাৰ্কেট বজাৰ বুলি কোৱা হয় নেক্সট আহিছো নেক্সট ৱেয়াৰ পিপল গ' ফৰ ট্ৰিটমেণ্ট য'ত মানুহে ট্ৰিটমেণ্টৰ কাৰণে যায় তাক কি বুলি কয় হস্পিটেল নেক্সট আহিছো ৱেয়াৰ টু ফ্লয়িং ৰিভাৰ্ছ মিট য'ত য'ত দুটা বৈ যোৱা নদীয়ে লগ লাগে তাক কি বুলি কোৱা হয় কনফ্লুৱেঞ্চ বুলি কোৱা হয় নেক্সট আহিছো ৱেয়াৰ কাৰ্ট ঘি বাটাৰ এটচেট্ৰা আৰ মেট য'ত দৈ ঘি আৰু মাখন তৈয়াৰী কৰা হয় তাত কি বুলি কোৱা হয় তাক কি বুলি কোৱা হয় ডায়েৰী বুলি কোৱা হয় নেক্সট আহিছো ৱেয়াৰ ডেড পাৰ্চন ইজ বাৰীড য'ত মৃত ব্যক্তিক সমাধি কৰা হয় তাক কি বুলি কোৱা হয় গ্ৰেভ বুলি কোৱা হয় নেক্সট আহিছো নেক্সট হ'ল ৱেয়াৰ ছিডছ এণ্ড প্লাণ্টছ আৰ ৰেয়াৰ্ড য'ত মানে বীজ আৰু সৰু গাছপুলি বেচা কিনা কৰা হয় বা ৰখা হয় তাক কি বুলি কোৱা হয় নাৰ্চাৰী বুলি কোৱা হয় নেক্সট আহিছো হয় লায়নছ আৰু লায়নছ লিপ মানে য'ত সিংহই বাস কৰে বা টাইগাৰে বাস কৰে তাক কি বুলি কোৱা হয় ডেন বুলি কোৱা হয় বা থাকে তাক কি বুলি কোৱা হয় ডেন বুলি কোৱা হয় নাইবা এই কথাত ক'ব পাৰি যে সিংহ বা বাঘে থকা ঘৰক কি বুলি কোৱা হয় ডেন বুলি কোৱা হয় নেক্সট আহিছো হয়াৰ ডগছ লিপ মানে কুকুৰে থকা ঘৰক কি বুলি কোৱা হয় কেনেল বুলি কোৱা হয় নেক্সট আহিছো হয়াৰ এ বাৰ্ড লিপছ এইটো সকলোৱে জানে চৰাই য'ত থাকে তাক কি বুলি কোৱা হয় নেক্সট বুলি কোৱা হয় নেক্সট আহিছো হয়াৰ বীজ লিপ য'ত মৌমাখিয়ে বাস কৰে তাক কি বুলি কোৱা হয় হাইভ নেক্সট আহিছো হয়াৰ হৰ্টছ লিপছ হয়াৰ এ হৰ্টছ লিপছ মানে ঘূৰাই থকা ঘৰক কি বুলি কোৱা হয় ষ্টেবল বুলি কোৱা হয় নেক্সট আহিছো নেক্সট আহিছো হয়াৰ এ স্পাইডাৰ লিপছ মানে য'ত য'ত কি কৰে স্পাইডাৰ মানে মকৰাই বসবাস কৰে তাক কি বুলি কোৱা হয় কপ ৱেব নাইবা নেট বুলি কোৱা হয় নেক্সট আহিছো হয়াৰ এ কিং লিপছ মানে ৰজাই থকা ৰজাই য'ত বাস কৰে তাক কি বুলি কোৱা হয় পেলেচ বুলি কোৱা হয় নেক্সট আহিছো ইনকেপেবল অফ বিং চিন মানে যাক দেখাটো অসম্ভৱ তাক কি বুলি কোৱা হয় ইনভিজিবল বুলি কোৱা হয় নেক্সট আহিছো ইনকেপেবল অফ বিং হিয়াৰ্ড যাক শুনিব পৰা নাযায় তাক কি বুলি কোৱা হয় ইনঅডিয়েবল নেক্সট আহিছো নেক্সট আহিছো ইনকেপেবল অফ বিং ৰেড মানে যাক পঢ়িব পৰা নাযায় বা যিয়ে পঢ়িব নাজানে তাক কি বুলি কোৱা হয় বা যিয়ে পঢ়িব নাজানে বা যাক পঢ়িব পৰা নাযায় তাক কি বুলি কোৱা হয় ইলিজিবল অস্পষ্ট বুলি কোৱা হয় নেক্সট আহিছো ইনকেপেবল অফ বিং কংকাৰ্ড যাক
করা যায় করিব পৰা না যায় তাক কি বুলি কোৱা হয় ইনভিনসিবল নাইবা আনকনকারেবল নেক্সট আইছো ইনকেপাবল অফ বিং কারেক্টেড যাক সংশোধন করিব পৰা না যায় তাক কি বুলি কোৱা হয় ইনকৰিজিবল নেক্সট আইছো ইনকেপাবল অফ বিং বিলিভড যাক বিশ্বাস করিব পৰা না যায় তাক কি বুলি কোৱা হয় ইনক্রেডিবল নেক্সট আইছো নেক্সট আইছো ইন ইনকেপাবল অফ বিং ডান যিটো কৰিব পৰা না যায় তাক কি বুলি কোৱা হয় ইম্পলসিবল নেক্সট ইনকেপাবল অফ বিং রেজিস্টেড যাক বাধা প্ৰদান কৰিব পৰা না যায় তাক কি বুলি কোৱা হয় ইৰেচিষ্টিবল বুলি কোৱা হয় নেক্সট আইছো ইনকেপাবল অফ বিং টলারেটেড যাক সহ্য কৰিব পৰা না যায় তাক কি বুলি কোৱা হয় ইনটলারেবল নেক্সট আইছো নেক্সট আইছো ইনকেপাবল অফ বিং সলভ যাক সমাধান কৰিব পৰা না যায় তাক কি বুলি কোৱা হয় ইনসলুবল নেক্সট আইছো ইনকেপাবল অফ বিং এক্সপ্লেইনড যাক ব্যাখ্যা কৰিব পৰা না যায় তাক কি বুলি কোৱা হয় ইনএক্সপ্লিকেবল নেক্সট আইছো ইনকেপাবল অফ বিং চেঞ্জড অর অল্টার্ড যাক পৰিৱৰ্তন কৰিব পৰা না যায় তাক কি বুলি কোৱা হয় ইৰিভোকেবল নেক্সট আইছো ইনকেপাবল অফ বিং ডান যাক কৰিব পৰা না যায় তাক কি বুলি কোৱা হয় ইনডিস্পেন্সেবল নেক্সট আইছো ইনকেপাবল অফ বিং ডিষ্ট্ৰয়েড যাক ধ্বংস কৰিব পৰা না যায় তাক কি বুলি কোৱা হয় ইনডিষ্ট্ৰাক্টিবল এতিয়া মই কিবাটা খুবেই গুৰুত্বপূৰ্ণ এম চি কিউ আলোচনা কৰিম এনেকুৱা ধৰণৰ এম চি কিউ আপোনালোকে এক্সামত চাব পাৰিব কেৱল যে এইকেইটা এম চি কিউৱে কমন পৰিব সেয়া নহয় আপোনালোকক জাষ্ট মই চেম্পল দেখুৱাইছো এনেকুৱা ধৰণৰ পাব আৰু ফাৰ্ষ্টৰ পৰা যিখিনি আলোচনা কৰা হ'ল এইবোৰ যদি মনত ৰাখে আপোনালোকে নিঃসন্দেহে কমন পাব তো এম চি কিউ লৈ আহিছো নাম্বাৰ ওৱান এ ৰাইটিং ডেট কেনট বি ৰিড ডেট কেনট বি ৰেড এ ৰাইটিং ডেট কেনট বি ৰেড মানে যিখন লিখনি পঢ়িব পৰা নাযায় তাক কি বুলি কোৱা হয় সেইটো জানে মানে অস্পষ্ট বি এলিজিবল বুলি কোৱা হয় নেক্সট আইছো ওৱান হু বিলিভছ ডেট নাথিং কেন বি ছেইড এবাউট গড যিজন মানুহে ঈশ্বৰক বিশ্বাস নকৰে তাক কি বুলি কোৱা হয় অপশ্যন বি এথেইষ্ট বুলি কোৱা হয় নেক্সট আইছো থ্ৰী নম্বৰ দিয়া আছে লাইফ হিষ্ট্ৰী অফ এ পাৰ্চন ৰিটেন বাই এনাডাৰ কোনো মানুহৰ জীৱনী যদি বেলেগে লিখে তাক কি বুলি কোৱা হয় বায়'গ্ৰাফী বুলি কোৱা হয় অপশ্যন এ নেক্সট আহিছো ফোন নম্বৰ দিয়া আছে গভৰ্ণমেণ্ট বাই দ্য ৰিচ চৰি গভৰ্ণমেণ্ট নহয় গভৰ্ণমেণ্ট বাই দ্য ৰিচ এণ্ড দ্য পাৱাৰফুল ক্লাছ এইটো কি হ'ব মনাই কি হ'ব মানে ধনী ব্যক্তি বা চাউকী ব্যক্তি বা শক্তিশালী মানুহৰ দ্বাৰা শাসন চলালে তাক কি বুলি কোৱা হয় মনাই কি ৰাজতন্ত্ৰ বুলি কোৱা হয় নেক্সট আহিছো ওৱান হু ন'জ এভৰিথিং যিজন ব্যক্তিয়ে সকলোখিনি জানে তাক কি বুলি কোৱা হয় তাক অমনিচিয়েণ্ট বুলি কোৱা হয় চৰি এইটো নহয় অপশ্যন বি হ'ব অমনিচিয়েণ্ট নেক্সট ছিক্স নম্বৰলৈ আহিছো ছিক্স নম্বৰ দিয়া আছে ওৱান হু ছেক্ৰিফাইচ হিজ লাইফ ফৰ এ গুড কজ যিজন ব্যক্তিয়ে কোনো এটা ভাল কামৰ বাবে তাৰ জীৱন উচৰ্গা কৰে তাক কি বুলি কোৱা হয় মাৰ্টিয়াৰ বুলি কোৱা হয় নেক্সট ছেভেন নম্বৰলৈ আহিছো দিয়া আছে লাইফ হিষ্ট্ৰী অফ এ পাৰ্চন ৰিটেন বাই হিমছেল্ফ যদি কোনো এজন মানুহে তার জীবনই নিজে লিখে সেইটো কি হব এইটো অটোবায়োগ্রাফি অলপ আগতে আলোচনা করা হল নেক্সট আইছো এইট নম্বর দিয়া আছে ওয়ান হু সেলস মিট যিজন ব্যক্তিয়ে মাংস বিক্রি করে তাক কি বুলি কোৱা হয় বাচ্চার বুলি কোৱা হয় অপশন ডি নেক্সট নাইন নম্বর দিয়া আছে ওয়ান হু স্পেশালাইজেস হয় ইন দ্য স্টাডি অফ বার্ডস যিজন ব্যক্তিয়ে মানে চৰাই চিৰিকটি সম্পৰ্কে বিশেষ অধ্যয়ন কৰে তাকে কি বুলি কোৱা হয়
তাক অপশন ডি অর্নিথোলজিস্ট অর্নিথোলজিস্ট বুলি কোৱা হয়। নেক্সট 10 নম্বৰ লৈছো, 10 নম্বৰ দিয়া আছে, 10 নম্বৰ দিয়া আছে দ্য লাইন হোয়ার দ্য ল্যান্ড এন্ড স্কাই সিমস টু মিট, মানে যত আকাশ আৰু মাটি বা পৃথিৱী মানে একেলগ হোৱা বুলি অনুমান কৰিব পৰা যায় তাক কি বুলি কোৱা হয়, হৰিজন অপশ্যন সি। সো এয়াই আছিল আজিৰ ভিডিঅ'টো। ভিডিঅ'টো ভাল লাগিলে অৱশ্যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো প্ৰেছ কৰক, যাতে পৰৱৰ্তী ভিডিঅ' আপলোড কৰাৰ লগে লগে সোনকালে নটিফিকেশ্যনটো পাই যায়। সো পিছত এটা ভিডিঅ'ত লগ কৰাৰ আশাৰে আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ।